মমতা দিদিৰ পদাঙ্ক অনুসৰণ কৰিছে অভিনেত্ৰী সাইনী ঘোষে। যাদৱপুৰৰ তৃণমূল প্ৰাৰ্থী তথা বিখ্যাত অভিনেত্ৰী সাইনীয়ে দেখুৱাই দিলে যে তেওঁ কেনেকৈ মমতা বেনাৰ্জীৰ দৰে মানুহৰ সৈতে সংযোগ স্থাপন কৰিব পাৰে। একেবাৰে মমতা বেনাৰ্জীৰ দৰেই ঘূৰি ফুৰিছে অভিনেত্ৰীগৰাকী। প্ৰচাৰৰ সময়ত মমো বনোৱা আৰু মানুহৰ লগত সময় কটোৱা দেখা গৈছিল অভিনেত্ৰীগৰাকীক। বাৰুইপুৰত বিভিন্ন মানুহৰ সৈতে মত বিনিময় কৰে অভিনেত্ৰীগৰাকীয়ে। ইয়াৰ মাজতে দেৱাল অংকন কৰাও দেখা গ'ল অভিনেত্ৰী সাইনীক। বাৰুইপুৰ পৌৰসভাৰ 12 নং ৱাৰ্ডত এইদৰে প্ৰচাৰ চলালে সাইনী ঘোষে। বিজেপি আৰু টিএমচিৰ বাহিৰে আন ৰাজনৈতিক দলৰ প্ৰাৰ্থী এতিয়াও ঘোষণা কৰা হোৱা নাই। অৱশ্যে দুয়োটা দলে তীব্ৰ প্ৰচাৰ আৰম্ভ কৰিছে। অভিনেত্ৰী সাইনী ঘোষ আৰু বিধানসভাৰ অধ্যক্ষ বিমান বেনাৰ্জীয়ে চলালে এইদৰেই প্ৰচাৰ। মহিলা আত্মসহায়ক গোটৰ দ্বাৰা পৰিচালিত আহাৰ বাংলা ৰেষ্টুৰেণ্টত আত্মসহায়ক গোটৰ মহিলাৰ সৈতেও মমো বনালে সাইনীয়ে। News Desk, Local 18.